ভুল কৰিছ ভালকে কৰ। তিনিটা পেচা কুকুৰ আনিছে, দুটা আমুল কুল খাইছে, সেইটো চুৰ। নমস্কাৰ বন্ধুসকল, মই বাস্তৱ আৰু আপোনালোকে চাইছে দি বাস্তৱ ইউটিউব চেনেল। আজি আমি আলোচনা কৰিম যে অসমৰ গায়ক জুবিন গাৰ্গৰ ঘৰত চুৰ আহিল আৰু এই চুৰৰ সম্পৰ্কে জুবিন গাৰ্গে কি ক'লে সেই এটা সৰু ক্লিপ চাই লওঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' ভাইৰেল ভিডিঅ' আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰি থাকিব পাৰোঁ। ভালকে কৰ, তিনিটা পেচা কুকুৰ আনিছে, দুটা আমুল কুল খাইছে, সেইটো চুৰ হ'ল নেকি বাৰু? এতিয়া মই টেংকিখন লগাওঁতে মোৰ 15,000 টকা গৈছে। সি নিছে 7,000 টকা বস্তু। বিনম চুৰ আমাৰ চুৰ কৰিছে, ওপৰত টিং কাটি সোমাইছে, বহুত কষ্ট কৰিছে বেচাৰটোৱে। তিনিটামান চুৰ আছিলে, তলাতে ওলাই গৈছে। তিনিটা পেচা কুকুৰ আনিছে, দুটা আমুল কুল খাইছে, সেইটো চুৰ হল নেকি বাৰু? যদি চুৰ কৰা ভালকে কৰ, যদি চুৰ হয় ভাল চুৰ হয়, নহয় মানে 7,000 টকা বস্তু নিছে খুব বেছি, সেইটো মোক বিচাৰিলে মই দিলো। ইমান কষ্ট কৰিবলৈ ৰাতি উপৰা পৰা হলে সেইটো ঠেং ভাঙিলে, আকৌ মই হস্পিটেলত মই চাবলৈ যাব লাগিলে, কথাটো সেইটো। গতিকে চুৰ কৰিলে ভালকে কৰিব লাগে। পিটিম সেইটো কাৰণে পিটিম যে তই কি কাৰণে অদৰকাৰী কথা। এতিয়া মোৰ টেংকিখন লগাওঁতে মোৰ 15,000 টকা গৈছে। সি নিছে 7,000 টকা বস্তু। গতিকে ইমান বতলা চুৰ হব নালাগে, চুৰ হলে ভাল চুৰ হব। कौन है ये लोग, कहां से आते हैं ये?